नमस्कार बंधुসকল वेलकम बेक माय यूट्यूब चेनेल और विशेषक आज प्राकृतिक परिवेशर लगत एकात्म हबले सुजोग और सुविधा पाइछो जिहेतु आज गरम दिन और आम बर्तमान आसो साहत और आम आज गरम परिवेशर नेउसी आम एने एखन ठाई आज जाबले लैछो जिखन ठाई विभिन्न ऐतिह्य जड़ित होय आछे। মাদুৰী অঞ্চলৰ এজন বিশিষ্ট সাংবাদিক শিক্ষক তথা বনজী বিষয়ে বিশেষ অধ্যয়ন কৰি থকা এজন ব্যক্তি তেওঁ লগত আমি পৰিচয় কৰাই দিছোঁ আপোনালোকক। নমস্কাৰ, এয়া আমি উপস্থিত আছোঁ আমাৰ এইখন আপুনি জানে এইখন আমাৰ বুৰঞ্জী প্ৰসিদ্ধ মাদুৰী। অসমৰ ইতিহাসত মাদুৰীৰ এটা নাম আছে, আপোনালোকে নিশ্চয় জানে চাগে এই মাদুৰীটি জন্ম লাভ কৰি জন্মগ্ৰহণ কৰিছিল অসম বুৰঞ্জীৰ বিখ্যাত মহাহতী জয়মতী কুঁৱৰী। আৰু আমাৰ আমাৰ সন্মুখত এয়া তেখেতৰ দেউতাক ৰাজমন্ত্ৰী লাইথেপনা বৰগোহাঁই এইটো মৈদাম। হয়, আমি ভিতৰলৈ আমি সোমাই যাম ক্ৰমান্বয়ে আৰু তেওঁলোকৰ জৰিয়তে কথাখিনি গম পাম আৰু দৰ্শকসকল আপোনালোকে হেকৰ ভিডিঅ'খিনি চাব হেকলৈকে চাব। এয়া ক্ৰমান্বয়ে আমি ভিতৰচোৱাত সোমাই গৈছোঁ। আমাৰ আহোম ৰাজত্বকালৰ স্বৰ্গদেউ গদাধৰ সিংহৰ ৰাজত্বকালত ৰাজমন্ত্ৰীৰ বাপ খোৱা জয়মতীৰ পিতৃ লাইথেপনা বৰগোহাঁই মৈদাম আৰু ইয়াতে এই মাদুৰী অঞ্চলতে জয়মতীৰ জন্ম লাভ কৰিছিল। ইয়াৰ বহুতো মালিতা আৰু উপমা পোৱা যায়, যেনে এটা হ'ল দিখৌনৈ কাষৰী হৰাগুৰি চাপৰি ৰজাই বনাই দিয়া কথ, চকুৰি বকতে লয় আলনা নাম মাদুৰী বনোৱা কথ। আৰু ইয়াতেই এইবিলাক বুৰঞ্জীত আপোনালোকে জানিছে পঢ়িছে চাগে বুৰঞ্জীত বহুত জয়মতীৰ জন্মস্থানৰ কথা আছে আৰু এই মাদুৰী অঞ্চলৰ বহুতো ৰজাদিনীয়া মৈদাম পুখুৰী এইবিলাক এতিয়াও অক্ষত অৱস্থাত আছে, কিছু কালৰ কুটিল গতিত হেৰাই গৈছে। আৰু আমি মই মাদুৰীৰ এজন নাগৰিক হিচাপে আপোনাক আমাৰ মাদুৰীলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। আপোনালোকে এনেকুৱা এটা প্ৰতিকূল বতৰতো অনুকূল বতৰতো আমাৰ মাজলৈ আহিছে, আহি আমাৰ মাদুৰীৰ এই মৈদামত এটা পৰম্পৰা আছিল এটা সময়ত, যে আমাৰ যেতিয়া সকাম নিকাম হয় ইয়াত আমি যদি সা সন্মানেৰে চাকি ধূপ চাকি জ্বলাই দিলে প্ৰয়োজনীয় সকলো সা সামগ্ৰী এই মৈদামৰ পৰা আপোনা আপুনি ওলাই আছিল এটা সময়ত। সেইটো কিন্তু বুৰঞ্জীয়ে নহয়, সেইটো জনশ্ৰুতি বা কিম্বদন্তীয়ে কয়। আৰু যা নহওক, আমি এই আমি ডিচেম্বৰ জানুৱাৰী মাহৰ 31 ডিচেম্বৰ দিনা ইয়াত আমি মেডাম মেফি উৎসৱ পালন কৰোঁ। এই আমাৰ মৈদাম আপুনি ৰাজমন্ত্ৰী লাইথেপনা বৰগোহাঁই মৈদাম, এই মৈদামতে ইয়াতে স্বৰ্গদেউ গদাধৰ সিংহৰ ৰাজত্বকালত ৰাজমন্ত্ৰীত্বৰ বা বিষয়বাব পোৱা লাইথেপনা বৰগোহাঁই আৰু তেওঁ জয়মতীৰ পিতৃ আছিল। আমি বুৰঞ্জীয়ে কয় তেখেতৰ 24 জন ককা আৰু 13 গৰাকী ভাই ভনী আছিল, আপুনি সম্ভৱ জানে নিশ্চয় বুৰঞ্জীত আমি পাই আহিছোঁ। এইটোৱে হ'ল আপোনাৰ লাইথেপনা। আমি এতিয়া অলপ ভাবি যাবলৈ হৈছে, আকৌ আমি পৰৱৰ্তী মেডাম মেফিক আহি আহি মৈদামটো বহুত ধুনীয়া জাকত জীৱিকা কৰোঁ। আৰু ইয়াতে আমি আৰু কাষত দেখিছোঁ আপোনালোকৰ আমাৰ ধৰ্মৰ নামঘৰ আছে, আমাৰ নামঘৰ আছে তাৰ সিফালে আমাৰ যিটো প্ৰাচীন পদ্ধতি আমি চাওচাই ৰং আমি চাবলৈ মাংগলিক কাৰ্য হয় যেনে বিয়া সকাম আমি তেতিয়াও এই মৈদামত আমি লিখন কৰোঁ বোলে যিটো শিক্ষানুৎসৱ আহোমৰ ভাষাৰ শিক্ষানুৎসৱ আৰু হেৰি ভাষাত লিখন, সেই লিখনৰ দ্বাৰা আমাৰ আয়ুসটো একেবাৰে সহজ সৰল ভাষাত আমি আয়ুস তোলা বুলি ক'ব। ইয়াত আমি শৰাই দিয়া হয়, ইয়াত দিয়া শৰাইখনৰ এটা বিশেষত্ব আছে, ইয়াত মাত্ৰ মগু জাহাজী কল আৰু আপোনাৰ ফল মূলে দিয়া হয়, ইয়াত কোনো গোটৰ শৰাই
সকাম পাতিলেও আমি তাত পাছত হলেও আমি ইয়াত উপৰি পুৰুষলৈও এভাগ সেৱা জনামেই। এইটো আমাৰ এটা প্ৰাচীন ৰীতি নীতি আৰু আপুনি জানে চাগে যে আমাৰ উপৰি পুৰুষ নহ'লেতো আমি আমাৰ শিপাডাল নাথাকিবই। নিশ্চয় জয়মতী কুঁৱৰীৰ দেউতাকৰ লাইথেপেনা বৰগোহাঁই তেওঁ মন্ত্ৰী বিষয় বা ৰাজমন্ত্ৰী বিষয় বা পাইছিলে, তাৰ আগৰচোৱাৰ কথা অলপ জনাই দিলে আমাৰ ভাল হ'ল। মই অধ্যয়ন কৰা মতে যে যেতিয়া অসম বুৰঞ্জীত অসমৰ আকাশখন ষড়যন্ত্ৰ আৰু কলীয়া ডাৱৰে আৱৰি ধৰিছিল, সেই সময়ত আপুনি জানে চাগে যে চুলিকপাল ৰজাৰ দিনত সকলোৱে ডা ডাঙৰীয়া হওক বা সকলোৱে নিজৰ স্বাৰ্থ দেশত নিজৰ স্বাৰ্থকে বেছি গুৰুত্ব আৰোপ কৰিছিল। আৰু তাৰ আগত তেতিয়া যে এই বৰগোহাঁই যদিও আছিল, তেওঁ বৰগোহাঁই এটা বাপ, বৰগোহাঁই বাপত তেওঁ নাছিল। তেওঁ সেই কলিয়াবোৰৰ পৰাই হলাল বুলি এটা বাপ বিষয় বাপ খাইছিল। আৰু কিন্তু সেই সময়ত চাগে এইটো এটা ষড়যন্ত্ৰ বুলিও আপুনি ক'ব পাৰে যে নিজৰ ছোৱালীজনীক যেতিয়া জেৰেঙা পতাত শাস্তি দিয়ে কিবা এটা কাৰণে ৰজাই চাগে তেওঁক কলিয়াবোৰত আঁতৰাই থৈছিল। মোৰ ইতিহাসে কয় এই কথাটো, মই কোৱা কথা নহয়। আৰু আপুনি অধ্যয়ন কৰি কথাটো জনাইছে আমাক দৰ্শকসকলক, যিহেতু তেওঁ হলাল বাবৰ দায়িত্বত আছিলে, সেইকাৰণে সেই সময়ত সেই দায়িত্ব তেওঁ চাগে মই আপুনি মোৰ প্ৰবন্ধবিলাকত পাইছে চাগে লাইথাপেনা বৰ ৰাজমন্ত্ৰী লাইথাপেনা বৰগোহাঁই এটা বিৰল চৰিত্ৰ, মই বহুত কেইবাটাও প্ৰবন্ধ লিখিছোঁ আৰু তাৰ চৰিত্ৰবিলাকত তেওঁ ইমান ৰাজ আনুগত্য আৰু মানে দায়িত্ব আৰু কৰ্তব্যৰ প্ৰতি ইমান নিষ্ঠাৱান আছিল, সেই সময়ত চাগে নিজৰ ছোৱালীজনীক মানে জয়মতী কুঁৱৰীক জেৰেঙা পতাত 14 দিন কৈ অমানসিক অত্যাচাৰ কৰি থকা সময়তো চাগে তেওঁ কলিয়াবোৰৰ পৰা ইয়ালৈ গুচি অহা নাছিল। তেওঁৰ আচলতে দায়িত্ব নিজৰ কৰ্তব্যৰ প্ৰতি নিষ্ঠা আছিল, সততা আছিল, আৰু সেইটোকে তেওঁ জীয়েকৰ শাস্তি ভোগ কৰাৰ স্বত্তেও তেওঁ আহিব পৰা নাছিল। বিশেষকৈ তেওঁ ইয়াৰ মন্ত্ৰী বিষয় বা পোৱাৰ আগচোৱা কথাটো অলপ জনাই দিলে ভাল হ'ব। তেওঁ তাৰ পৰা আহি কি ধৰণে ইয়াত মন্ত্ৰীবাদ যেতিয়া আপোনাৰ 1670ত গদাধৰিংগ মানে ৰাজপাটত উঠিল, তাৰপাছত আমি আপুনি জানে যে জয়মতীৰ আত্মত্যাগ পথলৈ যাবলৈ দিয়া নহ'ল, তাৰপাছত চাগে তেওঁক আহি ৰাজমন্ত্ৰীৰ বাপ দিলে। আৰু সেই সময়ত আপুনি জানে চাগে মন্ত্ৰী দুজন বৰ ডাঙৰ বিষয়, সেই সময়ত সেই আহোমৰ দিনত মন্ত্ৰীকেইজনেই বৰ ডাঙৰ মানে গোটেই এখন ৰাজ্যৰ হৰ্তা কৰ্তা বিধাতা। প্ৰয়াত দুপদ বৰগোহাঁইদেৱ যিহেতু দিছে আৰু যথেষ্ট এই ৰাজহুৱা অনুষ্ঠানসমূহ ইয়াত কাষতে এতিয়া গঢ় লৈ উঠিছে। ইয়াৰ পৰা প্ৰস্থান কৰিব লৈছোঁ আৰু আমি বাঁহগড় যাম। বাঁহগড়ত গৈ পিনে আপোনালোকক দেখাম। এইটো বুৰঞ্জীয়ে কয়, এইটো এটা দিখু পাৰ হৈ আহি থকা এটা ছটাই আলি, যিটো আমি বিহু নামত পাওঁ ছটাই পৰ্বত, য'ত কোনো মানুহ দুনুহ নাছিল, তাত মাত্ৰ অকল ধুঁৱলি কুঁৱলি বুলিয়ে বিহু নামত আছে। এইটোৱে হ'ল ছটাই আলি। কথিত আছে যে এই আলিটো গৈ ছটাই পৰ্বতত লাগিছিল আহোম ৰজাৰ দিনৰ দিনত, আৰু এইটো আহোম ৰজাৰ দিনৰ
নিয়মিত পথ আর এই আলটো এই আলটো দিখন দিখন পার হৈছে মানে তাতে ইফালে হিংগদুয়া দুই ফালে হিংগদুয়া হেৰি আছে এইটো এটা ছটা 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 আলি ইয়াৰ নাম 15 পৰা 20 ফুট মানে আছে কালকম ঠেক হল কিন্তু ইয়াৰ ইফালে যোৱা তুমি কুটুৱা বা আছে আৰু এনে কুটুৱা বা তুমি গোটেই গৰটো কেনেকে বহুত দেখিবা এই কুটুৱা বাগে বিলাক এটাই বিশেষত্ব আছিল ইমান জতিয়া ৰাখিছে নাই হ্যাঁ ইমান জতিয়া গুলি গুলি মাৰিলে গুলিটো নাই বাৰু আমাৰ তৰোৱাল বা কাৰ বৰটো পৰ গুলৈ কামান একো মানে ইয়াত যদি হৈছে মানে আৰু ইফালে খাৱৈ আছে আৰু সেই খাৱৈটো ইমানেই দেৱ আছিল মানে হাতীয়ে মাওঁতেই ইমান ডুবি ডুবি গৈছিল আৰু তাৰ লগত ফুটোৱা বা জতিয়া কাঁ তেনেকে তোমাৰ মানুহ আৰু এই ঘৰত তোমাৰ অনবৰত পাৰিহী চন্তৰীয়ে তোমাৰ হিলৈ কামান লৈ অনবৰতে পোহৰা দিয়ে আহি আহি উপস্থিত হ'লোহি আমাৰ বুৰঞ্জী প্ৰসিদ্ধ মাধুৰী মাধুৰীখনক ঘেৰাও কৰি থোৱা বাঁহগড়ৰ ওপৰত আপুনি নিশ্চয় জানে চাগে এই বাঁহগড়টো স্বৰ্গদেউ প্ৰতাপসিংহৰ তেওঁৰ পৃষ্ঠপোষকতা নিৰ্মাণ কৰিছিল আৰু এই আমাৰ সমগ্ৰ অঞ্চলটো আহোম ৰাজ্যৰ ৰাজধানী কাৰেং গড়গাঁৱৰ এটা অংশ বিশেষ সেইকাৰণে চাগে নিৰাপত্তা আৰু প্ৰতিৰক্ষাৰ স্বাৰ্থতে চাগে ওখকৈ গড় বান্ধিছিল আৰু এই বাঁহগড়টো এটা কাৰণে বাঁহগড় বুলি কোৱা হৈছে ইয়াত এটা আপুনি দেখিছে চক হোৱা কুটুহা নামৰ এবিধ জতিয়া কাঁহেতীয়া বাঁহ ৰৈ দিছিল আৰু যিটো যি বাঁহৰ মাজত এনেকুৱা জত আছে মানে বৰটোপৰ গুলি কামানৰ গুলি শিলৈ বা ধনুকাৰ পাৰ হৈ আহিব ভেদ কৰিব নোৱাৰে আৰু তাৰ ইফালে আছে আপোনাৰ গড়খাৱৈ আৰু সেই গড়খাৱৈটো ইমানেই দ আছিল এটা সময়ত বুৰঞ্জীয়ে কয় যে হাতী আৰু মাওঁতে একেলগে ডুব গৈছিল আৰু অনবৰতে গড়ৰ চাৰিওফালে ডাঙৰ ডাঙৰ যিটো ভমকা মানে মাছাল জুই জ্বলিয়ে আছিলে অনবৰত চিপাহী চন্তৰীয়ে পহৰা দিয়ে আছিলে আৰু সেইকাৰণে আজি বাঁহগড়ৰ এটা বিশেষত্ব আছে যে এই বাঁহগড়টোৰ এটাই মাত্ৰ আমি প্ৰধান বিশেষত্ব বুলি ক'ব পাৰোঁ ইয়াত কুটুহা নামৰ এবিধ বিশেষ বাঁহগড় ৰুই দিছিল আৰু সেই বাঁহবিধ ৰোৱাৰ কাৰণেই চাগে এই গড়টোৰ নাম বাঁহগড় বাঁহগড়ৰ বিশেষত্বৰ বিষয়ে ইতিমধ্যে দীপজ্যোতি বুঢ়াগোঁহাই ছাৰৰ পৰা আমি গম পালোঁ আৰু বাঁহগড়ৰ কাষতে যান এখন বৈ গৈছে নহয় জানো যান নহয় গড়খাৱৈ গড়খাৱৈ খাৱৈ আচলতে এই মাটিখিনি ইয়াত উঠাই দিছে গড়খাৱৈ আৰু এই মই কৈছোঁ ইতিমধ্যে এই গড়খাৱৈটো এটা সময়ত 15-20 ফুট পৰ্যন্ত বহল আছিল আৰু অত্যন্ত দ আছিল আৰু এইটো এটা এনেকুৱা এইডোখৰতে এনেকুৱা এডোখৰ ঠাই আপুনি চাওক এখন নদীৰ নিচিনা ইয়াত হৈ গৈছে আৰু এটা সময়ত এই অঞ্চল এই গড়খাৱৈ মাছ পুঠিয়ে উভৈনদী হৈ আছিল আৰু ইয়াৰ যিটো আপুনি প্ৰাকৃতিক পৰিৱেশ ইয়াত আজাৰ আছে আপোনাৰ এটা সময়ত আজাৰ ফুলে আজাৰ ফুলি আপোনাৰ সকলোৱে মন আপোনাৰ বিনন্দীয়া কৰি এতিয়া বন্ধুসকল এতিয়া আমি বাঁহগড়ৰ বিষয়ে আমি বিশেষ সবিশেষ আপোনালোকক জনালে আৰু ছাৰৰ ইউটিউব চেনেল এটা আছে আৰু এই ইউটিউব চেনেলটো ছাৰে বিভিন্ন ঐতিহাসিক স্থানসমূহৰ বিষয়ে জনাই থাকে আৰু এই মোৰ ভিডিঅ'ৰ তলত আপোনাৰ ডিছক্ৰিপশ্যনত ছাৰৰ লিংকছটো ইউটিউবৰ লিংকছটো দি দিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা প্ৰকাশ কৰিলোঁ আৰু শেষত ছাৰৰ এটা বক্তব্য শুনি লৈ এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ আমি এয়া চাওক আমি সকলোৱে দেখিছোঁ এই ঐতিহাসিক বাঁহগড়ত উপস্থিত হৈ আছোঁ আৰু এই বাঁহগড়ৰ কথা ইতিমধ্যে আমাৰ আপোনালোকক সকলোকে জনাইছোঁ আৰু আমি মই মূল কথাখিনিয়ে শেষ বুলি ভবা নাই যে মই যে সকলো জানো সেইটো ক'ব বিচৰা নাই এই বিষয়ৰ ওপৰত গভীৰভাৱে গৱেষণা হ'ব লাগিব অধ্যয়ন হ'ব লাগিব আৰু তেহে আমাৰ এই ঐতিহাসিক সমলবিলাক পুনৰুদ্ধাৰ হ'ব নহ'লে এদিন কালৰ কুটিল গতিত হেৰাই যাব হয় ধন্যবাদ থাকিল।